Good morning, everyone. My name is Apunala Hakkolo. Ke mur seller aneti hundar video le swagatam janaisu. Aha kor Apunala Hakkolo bhale ase. Aro aji hol Tuesday. Aro eta dupore 12ta bajibol hoise. Aro alabagote gapat hoi ajori holu. Aro aji asolote ratipare pora borokhun di ase dobabita borokhun. Aro eta alabagot rod dile to kibata khao boli bhabisu. Aro bhabisu apunalokor logot recipe tu share kori diu boname jehetu. Aro aji asolote মই দুটা রেসিপি বনাম পনিরৰ এটা পনিরৰ সব বনাম আৰু এখন পনিরৰ গ্ৰেভি বনাম কিন্তু পনিরৰ গ্ৰেভিখনত পনিৰটো মই গাখীৰৰ পনিৰ নিদিও নিজে কণীৰ পৰা পনিৰটো বনাই গ্ৰেভিখন বনাম বুলি ভাবিছো সাউচন কি হয় আৰু আপোনালোকৰ লগতো ৰেসিপিটো ট্ৰাই কৰি আপোনালোকেও ট্ৰাই কৰিব পাৰিব তেতিয়া নিজে তো বলক ভিডিওটো এতিয়া পৰা আৰম্ভ কৰিলো तो पोन प्रथमे पनीर सबटर कारण पियाज आदा नहरू ग्रीन चिली एनेक सब कर लैसो आरो एखिनि मिहि हब लागिब तात आमी केखनमान बिस्कुट लै लैसो एकेखन मेरिगल बिस्कुट हाय आरो बाटी एतात बेसन आरो एटा कमन निमक दि लैसो एखिनि ভাল দৰে মিহলাই লব লাগিব আৰু বিস্কুট খিনিও ভাল দৰে গুৰি কৰি লব লাগিব आरो एतिया आमी पनीर के पिसमान केराही एतात फ्राई हबल दिसु एनेके आरो एखिनि बेसी फ्राई हब निदिउ अकमान फ्राई होले होय जाबो आरो एखिनि फ्राई करा होय गोल आरो एखिनि सब रेडी होय गोल बिस्कुट किखन आको अलप मिही करबो लागिबो आरो बेसन खिनियो रेडी होय गोल आरो एतिया आमी केराही एता खनत अकमान तेलत ए सब कोइ थय दिया पियास आदा नहरु ग्रीन चिली एखिनि दि दिसु आरो एखिनि अकमान देरि फ्राई करिलम आरो हेखिनि फ्राई हलत आलु खिनि दि दिसु आलु खिनि मन करिबोलगिया कथा एताय जे आलु खिनि पानी तो थाकिबो ना लागे आरो एतिया इयाते अकमान चटपटा सात मसला दि दिसु एतु अप्शनल होय आरो म ब्लैक पेपर अकमान दि दिसु हेतु भिडियो करा न होले आरो एतिया इयात निमख अकमान दि एखिनि भाजि लैसु आरो हेखिनि भजा होवार पिसत म आलु पियाजर हे मिश्रण तो एनके बॉल्स बनाय लैसु आरो बिस्कुट खिनियो मिहिक गुरी करि लैसु आपनलाके देखिबो पाइसे आरो एतिया ए बॉल्स केटार भितर एपिस एपिस के पनीर भराय दि एतु आको ভাল দৰে গোল কৰিলম এনে দৰে एया मैं आरो एटा बॉल्स बनाय देखुवा दिसु बॉल्स तो सरु रांगर निजर पसंद अनुसारे करिब पारे आरो एया आमार पनीर भराय बॉल्स केटा रेडी होय गल आरो एतिया आनफाले म केराही खन पाति दिसु आरो बॉल्स केटा एनेदरे बेसन खिनि लुटियाय दिम आरो बिस्कुटर गुरी खिनि एनेके लुटियाय दिम जाते बिस्कुटर गुड़ी ऊपर कामु खाई थरे आरो एतिया मैं ए बॉल्स तो फ्राई हबले दि दिम देखुवाई दिसु आरो फ्लेम तो सदा कमाई राखिब नहले बेसी फ्लेम दि दिले बिस्कुटर गुड़ी तो कला पड़ जाब पारे हेतु मन करिब जाते लो तो मीडियम थाके आरो एकेटा आमार पनीरर सब रेडी होय गल देखिसेने किमान इजी होय आरो खाबलै हुसादु होय दोकानत कय कोनो कोने कम न होय आरो एतिया सेकेंड रेसिपिटुर फाले आगबारिसु आरो सेकेंड रेसिपिटुर कारणे मय तीनिटा डिम लै लैसु आरो डिम तीनिटा भांगी लैसु आरो हे तीनिटा मिक्स करिलम तात मय निमख एकै निदिउ जस्ट मिक्स करिलम ভালদৰে ফেটিলম आरो बाकीखिनि आपनलक देखाय आसु এই তিনিটা হৈ গল আৰু ইয়াত মই এতিয়া নামমাত্ৰ নিমকি দিম নিদিলেও একো নহয় তথাপিও দি দিছো অকমান আৰু এতিয়া এইখিনি ভালদৰে ফেটিলম আৰু ফেটিলোৱা হোৱাৰ পিছত পানী মই বইল হ'ব দিছো পানীখিনি বইল হোৱাৰ পিছতহে মই হেই মিশ্ৰণটো ইয়াতে দি দিছো ইয়া আপোনালোকে দেখিবলৈ পাইছে মই মিশ্ৰণটো দি দিছো आरो एतिया एखिनि ভাল দৰে মই বইল হবলৈ দিম আৰু এতিয়া এখিনি মই নেমু অকমান চেপি দিম তেতিয়া এই মিশ্ৰণটো ফাটি যাব যেনেকে আমি গাখীৰটো ফটাইহে আমি গোল্লা বা পনীৰ বনাও ঠিক তেনেদৰে পনীখিনিও বইল হোৱাৰ পিছতহে নেমু অকমান চেপি দিছো
আৰু এতিয়া এইখিনি আকৌ ভালদৰে লৰাই দিম। আৰু এয়া দেখিছে ধুনীয়াকৈ ফাটি গ'ল এইখিনি, আৰু এতিয়া এইখিনি নমাব হ'ব। এ ধুনীয়াকৈ ফাটি গৈছে যিদৰে আমি গাখীৰটো ফটাই লওঁ। আৰু এতিয়া মই এইখিনি চেকিবৰ বাবে পাতল সুতিৰ কাপোৰ এখন লৈ লৈছোঁ আৰু এই কেৰাহীটো ইয়াতে মই ঢালি দিম। আৰু ধুনীয়াকৈ তেতিয়া মিশ্ৰণটো পানীৰ পৰা চেকি যাব। আৰু এই বাকী ৰৈ যোৱা পানীখিনিও আপোনালোকে থৈ দিব পাৰে, গ্ৰেভি বনাওঁতে সেইখিনি ইউটিলাইজ হয়, নিদিলেও কোনো কথা নাই। আৰু দেখাৰ সম্পূৰ্ণ গাখীৰৰ নিচিনাই হৈছে। আৰু এতিয়া এইখিনি মই ভালদৰে চেপি দিম যাতে এই পনীৰ পৰা পানীখিনি, অৱশিষ্ট পানীখিনিও ওলাই যায়। ভালদৰে চেপি দিব আপোনালোকেও। গাখীৰৰ পৰা গোল্লা বনাওঁতে যেনেকুৱা পদ্ধতি সম্পূৰ্ণ একেই হয়। এইখিনি মই অকণমান চেপি দিছোঁ, গৰমৰ কাৰণে ভালদৰে চুব পৰা নাই। আৰু এতিয়া ইয়াত মই ওপৰত প্ৰেছাৰ এটা দি দিছোঁ যাতে পানীখিনি ওলাই যায়। এতিয়া 15-20 মিনিট হৈ যোৱাৰ পিছত এইখিনি দেখিছে ধুনীয়াকৈ এটা শ্বেপ লৈ লৈছে। আৰু মই প্লেট এখনত এইখিনি উলিয়াই লৈছোঁ আৰু এতিয়া নাইফ এখনেৰে এইখিনি কাটিম। এইটো মঠাৰ আৰু দৰকাৰ নাই, গোল্লা বনাওঁতে যেনেকৈ মঠিব লাগে পনীৰত এইটো নালাগে। আৰু দেখাত সম্পূৰ্ণ গাখীৰৰ পনীৰৰ নিচিনাই লাগিছে, মাত্ৰ ইয়াত গাখীৰ ব্যৱহাৰ হোৱা নাই, কণীহে ব্যৱহাৰ হৈছে। আপোনালোকে দেখিব পাইছে শ্বেপকেইটা ভাঙিও যোৱা নাই আৰু একদম গম নাপায় এইটো যে কণীৰ পনীৰ হয়। আৰু এতিয়া এইখিনি ধুনীয়াকৈ কাটি লৈছোঁ। পিচকেইটা আপোনালোকে সৰু ডাঙৰ নিজৰ পচন্দ অনুসাৰে কৰিব পাৰে, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ। আৰু চাওক এইটো ধুনীয়া স্পঞ্জি টাইপ হৈছে, একদম গাখীৰৰ পনীৰৰ নিচিনা। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাবচোন, কেতিয়াবা এনেকৈ খাব পাৰে। আৰু পিচকেইটা মই অকণমান সৰু সৰু কৰিছোঁ কাৰণ এইখিনি তিনিটা কণীৰ পৰা এইখিনিহে পনীৰ হৈছে, গতিকে আপোনালোকে ধাৰণাটো কৰিব পাৰিছে। আৰু এতিয়া মই গ্ৰেভিখন বনাম, তাৰ কাৰণে ইয়াত মই বিলাহী, আদা, পিঁয়াজ, নহৰু, চিলি পেষ্ট কৰি লৈছোঁ। আৰু গ্ৰেভিখন নৰ্মেল বনাম। আৰু এতিয়া মই পনীৰ কেইপিচ ভাজি ল'ম। আৰু ইয়াত আৰু তিনিটা ইয়াত জলকীয়া কাটি দিছে। আৰু এই কণীৰ ৰেচিপিটো মায়ে আপোনালোকক বনাই দেখুৱাইছে, মই জাষ্ট ভিডিঅ'হে কৰিছোঁ। আৰু এতিয়া কেৰাহীখনত তেল গৰম হ'লত এই পনীৰখিনি দি দিম। এইখিনি এতিয়া অকণমান ফ্ৰাই কৰি ল'ব লাগিব, ফ্ৰাই নকৰিলেও তেনেকৈয়ে দিব পাৰি, কিন্তু ফ্ৰাই কৰি খাই মই ভাল পাওঁ, সেইকাৰণে ফ্ৰাই কৰি দিছে মায়ে। আৰু এতিয়া ইয়াতে নামমাত্ৰ হালধি দিছে কালাৰটো আহিবৰ কাৰণে। আচলতে হালধি নিদিলেও কোনো কথা নাই, তেনেকৈ ফ্ৰাই কৰি খাব পাৰি অকণমান নিমখ দি। আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিছে। ইয়াত দেখিছে ধুনীয়া কালাৰ আহিছে, একদম গাখীৰৰ পনীৰৰ নিচিনা। আৰু অকণমান জাষ্ট ফ্লাফি হৈছে, ফুলিছেও। আৰু এতিয়া এইখিনি হৈ গ'ল আৰু প্লেট এখন এনেকৈ নমাই দিছে। আৰু এতিয়া সেই একেখন কেৰাহীতে অকণমান তেল দিছে আৰু ফুৰণ কেইটামান দি দিছে। আৰু এতিয়া ইয়াতে পেষ্টটো দি দিছে আৰু এইখিনি ভালদৰে ভাজিব লাগিব। আৰু লৰাই থাকিব লাগে সঘনে যাতে তলত লাগি নধৰে। আৰু ভাজিব এইকাৰণেই লাগে তাৰ যাতে তাৰ পৰা তেলটো ওলাই আহে আৰু পিঁয়াজ, জলকীয়া, বিলাহীৰ কেঁচাকণটো নাথাকে। আৰু এতিয়া ইয়াতে মছলাবিলাক দি দিছে। আৰু এতিয়া ইয়াতে নিমখ দি দিছে পৰিমাণ আৰু সোৱাদ অনুসাৰে। আৰু আপোনালোকে যি যি মছলা ব্যৱহাৰ কৰে দি দিব পাৰে, সেইটো আৰু কোৱাৰ প্ৰয়োজন নাই, নিজে সেইখিনি দি দিব ঘৰত যি যি মছলা ব্যৱহাৰ কৰে। আৰু জিৰা ধনিয়া গুড়িটো দি দিছে আৰু এইখিনি ভালদৰে লৰাই আছে যাতে তলত লাগি নধৰে মছলাটো, নহ'লে মছলাটো জ্বলি যোৱাৰ চান্সেছ থাকে। আৰু এতিয়া ইয়াতে অকণমান চটপটা চাট মছলা দিছে, এইটো অপশ্যনেল হয়।
আপোনালোকে যি যি মশলা খাই ভাল পায় সেইবোৰ দি দিব পাৰে। আৰু অকণমান ব্লেক পেপাৰ দি দিছে। আৰু এতিয়া ইয়াতে আগতে বইল কৰি থৈ দিয়া আলুখিনি দি দিছে আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিব। গৰম দি আপোনালোকে নিজৰ পচন্দ যিহেতু এখন আছে আৰু দিনকে অকণমান বেছি বনাব খোজে তেতিয়া পৰিমাণটোত অকণমান বেছি কৰি দি দিব। আৰু এতিয়া এইখিনি অকণমান উতলা আহিবলৈ দিছে আৰু ইয়াতে পনীৰ কেইপিচ দি দিছে। আৰু এতিয়া এইখিনি ভালকৈ উতল অহাৰ পিছত আমাৰ পনীৰৰ গ্ৰেভিখন ৰেডি হৈ যাব। আৰু ইয়াৰ পনীৰৰ গ্ৰেভি হৈ গ'ল। দেখাত অলপো গম নাপায় যে এইখন কণীৰ পৰা বনোৱা পনীৰ হয়, গতিকে আপোনালোকে ট্ৰাই। তো গতিকে আপোনালোকে আজিৰ ৰেচিপি এটা দেখিলে পনীৰৰ চপ ৰেচিপিটো খুবেই ইজি হয় আৰু কণীৰ পৰা বনোৱা যিটো পনীৰৰ ৰেচিপি সেইটো ইজিয়ে হয়। আৰু এই ৰেচিপিটো মই আগতে ট্ৰাই কৰি পোৱা নাছিলোঁ, আজি ফাৰ্ষ্ট ট্ৰাই হয়, সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিলোঁ, ভাবিলোঁ আপোনালোকৰো সহায় হ'ব। আৰু এনেকৈয়ে ডেইলি ব্লগ ফুড ব্লগ মই কিছুমান আপোনালোকৰ লগত দি যাবলৈ চেষ্টা কৰিম। ফাৰ্মিং নাৰ্চাৰী এনেকুৱা যিবোৰ ভিডিঅ' তেনেকুৱা আৰু মই ভিডিঅ' বনাম আৰু তাৰ মাজে মাজে এনেকুৱা কিছুমান ফুড ব্লগ হওক ডেইলি ব্লগ দি যাবলৈ চেষ্টা কৰিম। আৰু যদি আজিৰ ৰেচিপিটো আপোনালোকে ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে টিল দেন টেক কেয়াৰ, বাই বাই।